গৌৰীসাগৰ কবি মাখন কলিতা। সাগৰ নেদেখা মানুহ আমি, নুবুজি নাজানি ব্যাপ্তি আৰু গভীৰতাৰ কথা। পাৰ বান্ধিয়েই সাগৰ বুলি ক'লো তোমাক, নুবুজাকৈয়ে গৌৰীৰ মহিমা নাম থলো গৌৰী। বান্ধিলো পাৰ, পিছে পাৰে পাৰে ফুলাব নোৱাৰিলো ফুল। কৰিলো দ বুকুখন, বুকুত থব নোৱাৰিলো এটিও শামুক। নোৱাৰিলো দিব বাধাহীন উৰ্মিমালা তুমুল গৰ্জন। লুনীয়া কৰিব নোৱাৰিলো পানী, অতীত পাহৰা মানুহ আমি, বৰ্তমানত সেই লুটিবাগৰ খাইছো। এটা এটাকৈ হেৰাই গৈ আছে সকলো, গৈ আছে নিশ্চিহ্ন হৈ। গৰ্জন দিব নোৱাৰিলো নাই, মাত এটাটো দিব পাৰিলোহেঁতেন। মেজাং কৰি দিনৰ কথা এটাকে শুনিবলৈ পালতৰি দিব নোৱাৰিলো নাই, পদুম পাতৰ ছৈ এখনটো দিব পাৰিলোহেঁতেন। পৰিভ্ৰমী চৰাইবোৰ এপাক ফুৰিবলৈ, আনৰ আকাশৰ জোন তৰা চোৱা মানুহ আমি, ভেবা লাগি আনৰ মুখলৈ চোৱা মানুহ আমি। তোমাৰ বুকুত পাতিব নোৱাৰিলো জোনাকী মেল, তৰাৰ ধেমালি। দিব নোৱাৰিলো পাৰে পাৰে এটাও উখল মাখল আবেলি। সাগৰ নেদেখা মানুহ আমি, নামহে থলো সাগৰ। পিছে ৰাখোতে পুখুৰী কৰিয়েই ৰাখিলো, বুকুত দিলো বিহ মেটেকা সঁচ। ডিঙিত দিলো এটা উচুপনি ৰাতি ৰাতি উচুপিবলৈ।